কেবৰ বিৰুদ্ধে জোৰ সমদল কৰি অসমৰ চৰকাৰ হাই হাই, কেন্দ্ৰীয় চৰকাৰ হাই হাই, কেব বাতিল কৰক আদি বিভিন্ন শ্লোগান দি আকা পতা কপাই তোলে বিধেয়কখনৰ তীব্ৰ বিৰোধিতা কৰি প্ৰতিবাদ সাব্যস্ত কৰে। উক্ত কাৰ্যসূচীত ভাগ লৈ সদৌ দক্ষিণ শালমৰা মানকাছাৰ মহকুমা ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক হৰিফুল ইছলাম প্ৰধানী, উপসভাপতি শ্বাহিদ জাভেদ আহমেদ, জাহিদ হাছান আহমেদ, জাকিৰুল ইছলাম, ঋতিক ৰোশন, আৰিফুল ইছলাম, লগতে বিভিন্ন ছাত্ৰ সমাজ আৰু সমাজ সচেতন ৰাইজে আজি গোটেই অসমৰ লগতে আমি দক্ষিণ আলমাৰ মানকাছৰ মহকুমা ছাত্ৰ সন্থাৰ প্ৰতিখন আঞ্চলিকত অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে যি ষড়যন্ত্ৰমূলকভাৱে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 আনিব বিচাৰিছে, এই নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিলৰ দাবীত আমি গোটেই অসমৰ লগতে দক্ষিণ আলমাৰ মানকাছৰ মহকুমা ছাত্ৰ সন্থাৰ প্ৰতিখন আঞ্চলিকত আমি জোৰ সমদল কৰি নাগৰিকত্ব সংশোধনী বিধেয়কৰ তীব্ৰ বিৰোধিতা কৰিছো আৰু এই জুইৰ জৰিয়তে আমি অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক সকীয়াই দিব বিচাৰিছো যে অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে ষড়যন্ত্ৰমূলকভাৱে যিখন বিল আনিব বিচাৰিছে এই বিলখন জাতিধ্বংসী বিল, এই বিলখন সাম্প্ৰদায়িক বিল, এই বিলখন অগণতান্ত্ৰিক বিল। গতিকে এই বিল আমি অসমৰ ৰাইজে কেতিয়াও মানি নলওঁ আৰু ইয়াক মানি লোৱা নহ'ব। আজি যি সময়ত আমাৰ অসমৰ ৰাইজ, অসমৰ জনসাধাৰণ জাতি মাটি ভেটি অস্তিত্বহীন হৈ কত যাব, কত থাকিব, কি অৱস্থা হৈছে, সেই সময়ত এইখন চৰকাৰে, অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে যি নাগৰিকত্ব বিল আনি বিদেশী আনিব বিচাৰিছে ইয়াৰ আমি তীব্ৰ বিৰোধিতা কৰিছো। আজি আমাৰ অসমৰ বিভিন্ন অঞ্চলৰ ৰাইজ, আজি হাজাৰ হাজাৰ পৰিয়াল ব্ৰহ্মপুত্ৰ গৰখহ নিয়াত সৰ্বশান্ত হৈ আছে, সেইসকলৰ আজি মাটি নাই, আজি সেইসকলৰ আজি ভেটি নাই। আজি অসমত হাজাৰ হাজাৰ নিবনুৱা সমস্যা, তেখেতসকলৰ অসম চৰকাৰে কৰ্মসংস্থান দিব পৰা নাই আৰু অসম চৰকাৰে আৰু কেন্দ্ৰীয় চৰকাৰে যিসকল যুৱক যুৱতীয়ে কৰ্মসংস্থানত জড়িত হৈ আছিল সেইসকলক কৰ্মৰ পৰা বিতাৰণ কৰিছে আৰু সেইখন চৰকাৰে নাগৰিকত্ব বিল আনি বাংলাদেশী হিন্দু আনিব বিচাৰিছে, বাংলাদেশী আনিব বিচাৰিছে। গতিকে এই বিলৰ আমি তীব্ৰ বিৰোধিতা কৰিছো, এই বিল অসমৰ ৰাইজে কেতিয়াও মানি নলওঁ, এই বিল আমি কেতিয়াও মানি নলওঁ, এই বিল মানি লোৱা নহ'ব। গতিকে এইখিনি সময়ত এই জুইৰ জৰিয়তে আমি অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক পুনৰ সকীয়াই দিব বিচাৰিছো যদি এই বিল আনিব বিচাৰিছে, এই জুই জ্বলিছে আৰু অনাগত দিনত ইয়াতকৈ ভয়ংকৰ গণতান্ত্ৰিক আমি বাধ্য গণতান্ত্ৰিক আন্দোলন কৰি তুলিব বাধ্য হ'ম, ইয়াত আমাক কোনেও ৰক্ষা কৰিব নালাগিব নোৱাৰিব। আমি আমাৰ জাতি মাটি ভেটি আমি নিজৰ অস্তিত্ব ৰক্ষাৰ কাৰণে আজি যি সংগ্ৰাম কৰিছো এই সংগ্ৰাম আমি অনাগত দিনত কৰি থাকিম। অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে যি ষড়যন্ত্ৰ নকৰক কিয়, ইয়াত অসমৰ ৰাইজ আজি সজাগ হৈছে, অসমৰ ৰাইজ আজি সযত্ন হৈছে, এই বিল বাতিল হ'বই লাগিব, এই বিল বাতিল হ'বই লাগিব, এই বিল বাতিল নোহোৱালৈকে আমি ক্ষান্ত নাথাকো। এই জুই জ্বলিছে, অনাগত দিনত ইয়াতকৈ ভয়ংকৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিম, এই জুই জ্বলামেই। জয় অসম! ক্ষেত্ৰ